ভাই দিছে সৰুকে, আৰু আজি মই আচলতে চুব নোৱাৰো, মায়ে কৰি দিছে গোটেইখিনি। এনেকে তোমালোকে নমো কৰিলা ভগৱানক? অঁ ঠিক আছে, হ'ব এতিয়া আহা প্ৰসাদ খাই ল'ম। আহা দেই, আজিৰ পৰা বিলাতী বগৰী খাব পাৰি। সৰস্বতী পূজাৰ দিনাখন বিলাতী বগৰী খাই আলহী ভাত বনাই দিলোঁ মই আজি সৰস্বতী পূজা। ঘৰত প্ৰসাদেই দিলোঁ আৰু আৰু ক'তো যোৱা নহ'ল। আমাৰ ক্লাবত পাতিছিলে, য'ত আমাৰ হেৰি পাতিছিলোঁ যে ভোজ মেজ ভোজ খোৱা, তাতে পাতিছিলে, মই যাবলৈও নহ'ল। কি কি বনাইছোঁ দেখাইছোঁ ৰ'ব। এয়া হৈ গ'ল ভাত, এয়া মই পনীৰ মটৰ পনীৰ অকণমান বনাই দিলোঁ। এয়া আচলতে খিচিৰি খাবলৈ মন গৈছিলে, মায়ে ভাতটো পাতিয়ে দিলে। আৰু এয়া মই বনালোঁ ফুলকবি ভাজি, ফুলকবি ভাজি, মটৰ পনীৰ, দালি আৰু ভাত, সিমানেই আৰু। তো খাওঁ গোটেইকেইটা, একেলগে বহি যাওঁ। ঘৰৰে চব, মই আৰু দাদা আহিছে, একেলগে চবে খাই দিওঁ বুলি ভাবিছোঁ। উলিয়াই লৈছোঁ আৰু ভাতখিনি। শুনিনো তই পগলা হ'লি নাই ইয়াত দিনো কতা ক'ত আছে ইনো ইয়াত? মই নাজানোৱে, তই এনেকে বিচাৰি লৈ মোৰ খাই দিয়া ওলা ওলা এই মোৰ ভৰিটোকে ভাবিছে তুমি বুলি, মোৰ ভৰিটোকে তুমি বুলি ভাবি ক'ব পৰা নাই হাঁহি হাঁহি। গুৱাহাটী ঘৰত কৰা ধনিয়া চব ঘৰতে কৰা ন পাপা, লাই শাক কি ধুনীয়া নহয়, মেলাই পুৰা। আৰু সেয়া ওলকবি, বান্ধাকবি, চব ঘৰত কৰা বস্তু লৈ আহিছে। বোকাখাটৰ পেৰা আমি খালো, চাহ খালো, বিচনাতে খাব। গোটেই তিনিটাকে মই তেল মালিচ কৰি দিলো, এতিয়া বিচনাতে খাব। মই খুৱাই দিছো ৰবা, আপুনি সেইখিনি নিজে সময় হৈ পেলাই আনিছো। গা বিষাই আহিছে এনেও গাড়ী চলাই, তেল মালিচ আৰু গৰম ভাত বিচনাতে দিছো। চিকেন নাগেট নাই। আমি ওলকবি আলু নিচিনাকে কাটি পিনি বনালো ঘৰৰ ওলকবি। গুড মৰ্ণিং ফ্ৰেণ্ডছ, বহুত দিনৰ পাছত এটা ব্লগ আৰম্ভ কৰিছোঁ। এখেত আহিছিলে আচলতে, সেইকাৰণে অকণমান ব্যস্ত আছিলোঁ। সেয়া সিহঁতি উঠিলে, এতিয়া এওঁ যাবৰ হ'ল, এওঁ থবলৈ যাওঁ। তো সিহঁতিও ওলাইছে, আমিও ওলাইছোঁ। আৰু দেখিছে নাই ঘৰটো, মানে এইখিনি ঢালাই কৰি আছিলোঁ, এইখিনি ঢালাই কৰি আছিলোঁ, সেইটো কাৰণেও কাম হৈ আছিলে। কেন লাগে বৰ দিগদাৰ, সেইখিনি সিমানখিনি যোৱা বোলে পানী দিলেও নাযায় গম পাইছে, পাব দেখিব বল অকমান দেৰি লাগে বুজি পাব। এয়া বাছ ষ্টেণ্ড পাই গলো, কিহত যাব, কি নাম, কপা আহিব, জন ভলভো। এয়া বাছ আহি গল। Thank you.
আকো আহিব দে ওকে Bye bye. Bye. Mama musti. Next. Abhi kaun le ban khelo se khel khele kho aur kabaddi le ludo karam aur kabhi cheez hi rehta danda aur gule jaye to main tu kabhi mat khelo karte kavita aur gule kavi mein kya san dekho hockey ka jadugar kise kaha jata hai আৰু আজন আজি দিনটো কাম কৰি থাকিলোঁ কাইলৈ ভণ্টি আহিব যে কেক বনাব লৈছোঁ আৰু এইটো তিলৰ যে চিক্কি বুলি কয় সেইটো বনাম গুৰ কাটি লৈছোঁ মই এইকেইদিন যে ইমান ব্যস্ত হৈ গৈছোঁ নহয় মানে ঘৰটো চিজিল কৰোঁতে কৰোঁতে আজি দিনত পুৰা কাম কৰিলোঁ চব টাপ ধুই দিলোঁ মানে চিমেণ্ট বালি চিটিকি চিটিকি পৰি টাপকেইটা ইমান বেয়া হৈ গৈছিলে সেইবিলাক কাম কৰিলোঁ সিহঁতক অলপ হোমৱৰ্ক কৰাই আছোঁ মোবাইলতে কৰি আছে সিহঁতৰ লিড এপ বুলি এটা আছে তাতে কৰি আছে মই এইবিলাক কাম কৰি আছোঁ দেখাব পৰা নাই সেইকাৰণে তো এতিয়া আকৌ তাক মোবাইলটো দিওঁ কৰি লওক অনলাইন ৰোষ্ট কৰিলোঁ এতিয়া হেৰি গুৰ গলাই আছে আছে আৰু সেনেকৈ পানীত পেলাই চাম যদি গোটা হৈ যায় হৈ যাব এবাৰ পেলালোঁ নাই হোৱা অফ কৰি দিছোঁ আৰু এইখিনি দি দিওঁ কেইটামান লাড্ডুৰ নিচিনা বনাই দিলোঁ মিক্স আৰু তাৰমানে সেইবিলাক চাইডৰ টুকুৰা টুকুৰাখিনি কালি ভিডিঅ'টো শেষ কৰা নহ'ল আজি শেষ কৰি দিছোঁ ভণ্টিহঁত আহিব সেই তাৰে প্ৰিপেৰেশ্যন চলি আছে আৰু এইকেইদিন ব্লগ দিয়া হোৱা নাই বহুত কিছুমান কাম কৰি আছোঁ চিজিল কৰি আছোঁ ঘৰ কাৰণ ঘৰটো ঠেক গম পায় চব আত মাৰি ৰাখিব লাগে সেইদিনাখন মানে ফুলৰ টাব ঠিক কৰি এটা কাম কৰা লগাই চব বস্তু চিজিল কৰি পেলালোঁ তাৰপাছত সেয়া আৰু বহুত দিনৰ পাছত আজি ব্লগ দিছোঁ এতিয়া আকৌ দি থাকিম ৰেগুলাৰে দিবলৈ বিচাৰোঁ কিন্তু সেই অকণমান বেছি ব্যস্ত হৈ গ'লে কেমেৰাটো ল'বলৈ তাৰমানে সময় নোহোৱা নিচিনা হৈ যায় তো ভিডিঅ'টো আজি ইমানতে শেষ কৰিছোঁ যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ' চাই থকাৰ কাৰণে তেন্তে আজিলে আহিছোঁ ষ্টে ছেফ ষ্টে হেল্ডি এণ্ড বি পজিটিভ আমাৰ কাপোৰ মেলা জেগাডোখৰ দেখিছেনে খিৰিকী গোটেই কাপোৰে ভৰ্তি হৈ থাকে বাই বাই